নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজত চিকেন লেগ পিছৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে লাইক কমেণ্ট শ্বেয়াৰৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। প্ৰথমতে মই এটা মিক্সাৰত জালুকৰ গুটি, ধনিয়া গুটি, জিৰা গুটি আৰু পাঁচফোৰণ দুটামান লৈ লৈছোঁ আৰু এয়া মই ভালদৰে মিহি কৰি লৈছোঁ। এতিয়া মই চিকেন লেগ 2 পিচ লৈছোঁ আৰু এইদৰে মাজে মাজে অলপ অলপ কাচি লৈছোঁ। ভালদৰে ধুই লৈছোঁ আৰু এটা বাটিত চিকেন লেগ পিচখিনিত মই হালধি গুড়ি, সোৱাদ অনুসৰি নিমখ, ধনিয়া গুড়ি, জিৰা গুড়ি, গৰম মছলা, চিকেন মছলা আৰু এয়া যে মিক্সিত মিহি কৰি লৈছিলোঁ তাৰে 2 চামুচ গুড়ি, লগতে সৰিয়হৰ তেল আৰু প্ৰায় এচামুচ টমেটো চচ আটাইখিনি দি ভালদৰে মিহলাই সানি লৈছোঁ। এনেদৰে ভালদৰে মছলাখিনি সানি লৈ 15 মিনিটৰ বাবে মই মেৰিনেট কৰিবলৈ ৰাখি দিছোঁ। এতিয়া এখন বাচনত এয়া মই ময়দা গুড়ি লৈছোঁ, প্ৰায় 2 কাপ লৈছোঁ। এতিয়া ময়দা গুড়িখিনিৰ ওপৰত চিকেন লেগ পিচটো এইভাৱে দি ভালদৰে কোটিং কৰি লৈছোঁ। এনেদৰে কোটিং কৰি লোৱাৰ পিছত চিকেন লেগ পিচ দুটুকুৰাক মই ঠাণ্ডা পানীত এনেদৰে তিয়াই ল'ম। এনেদৰে কৰিলে এক্সট্ৰা ষ্টাৰ্চখিনি নোহোৱা হৈ পৰে। তাৰপিছত আকৌ এবাৰ ময়দাখিনিত চিকেন লেগ পিচ টুকুৰাটোক দি ভালদৰে কোটিং কৰি লৈছোঁ। এনেভাৱে কৰিলে চিকেন লেগ পিচটো কালাৰত ব্ৰাউন হয় আৰু এক্সটেৰিয়ৰটো ক্ৰিস্পি হৈ পৰে। এতিয়া এটা কেৰাহীত ৰিফাইন তেল দিছোঁ আৰু তেলখিনি ভালদৰে গৰম কৰি লৈ তাত চিকেন লেগ পিচ দুটুকুৰা দি দিছোঁ। এতিয়া চিকেনৰ কালাৰটো চেঞ্জ হোৱালৈ ভালদৰে লৰাই আছোঁ। এয়া চাওক সম্পূৰ্ণৰূপে ব্ৰাউন কালাৰ হৈ উঠিছে আৰু লগতে দেখিবলৈ ক্ৰিস্পি হৈ উঠিছে। এতিয়া এনেদৰে মই তেলৰ পৰা ভালদৰে উঠাই লৈছোঁ আৰু এখন প্লেটত ছাৰ্ভ কৰিছোঁ। লগতে লৈছোঁ টমেটো চচ আৰু অকণমান মেয়নিজ। আৰু এয়া আমাৰ ক্ৰিস্পি চিকেন লেগ পিচ সম্পূৰ্ণৰূপে ৰেডি হৈ গ'ল। বনাবলৈ একেবাৰে সহজ নহয়নে? এনেদৰে অতি সহজে ঘৰতেই ষ্ট্ৰীট ষ্টাইলত চিকেন লেগ পিচ বনাই খাব পাৰে। তেনেহ'লে আজিলৈ আহিছোঁ।